তুঙ্গত উঠিছে পৌর নিগমৰ নিৰ্বাচনী প্ৰচাৰ। প্ৰবল প্ৰত্যাহ্বানেৰে সাজু নিৰ্দলীয় প্ৰবল আত্মবিশ্বাসী প্ৰাৰ্থী গৌতম শৰ্মা। ফাঁচী বজাৰৰ 16 নম্বৰ ৱাৰ্ডৰ প্ৰবল প্ৰত্যাহ্বান সৃষ্টি কৰিছে অঞ্চলটোৰ এজন জনপ্ৰিয় ব্যক্তি গৌতম শৰ্মাই। নিৰ্দলীয় প্ৰাৰ্থী গৌতম শৰ্মাৰ হকে প্ৰচাৰ চলাইছে শ শ যুৱকে। স্থানীয় সমস্যাৰ প্ৰতি সচেতন আৰু ইয়াক দূৰ কৰাৰ আপ্ৰাণ চেষ্টা কৰিব বুলি প্ৰকাশ কৰে গৌতম শৰ্মাই। কিয়নো শৰ্মাৰ মতে চৰকাৰৰ আওকুনীয়া মনোভাৱৰ বাবে এই অঞ্চলটোৰ উন্নয়ন আজিও স্থবিৰ হৈ আছে। ইটাৰচিনত নিৰ্দলীয় প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা আগবঢ়াই গৌতম শৰ্মাই এতিয়া শাসকীয় দলৰ প্ৰাৰ্থীজনৰ প্ৰতি প্ৰবল ভাবুকিৰ সৃষ্টি কৰিছে। যিখন নাগৰিক সমস্যাবিলাকৰ সমাধানৰ বাবে দিয়ে, যিখন আগৰ এক্সপিৰিয়েঞ্চ যিখন আছে, অনুভৱ যিখন আছে, চব এটা ব্যৱসায় অঞ্চল হোৱাৰ পিছতেও এটা বেচিক এমিউনিটি চাৰ্ভিছ, যেনেকৈ ফুটপাথসকলৰ মেন হোল কেইটা ভাঙা আছে, তেনেদৰে আপোনাৰ চব কাঘটৰ মাজমজিয়া যিখন মেন হোল আছে, এইটো যিখন ভাঙা আছে, এই মানুহসকলে যিখন বজাৰ কৰিবলৈ আহে, গাড়ীবিলাক এইবিলাক লৈ আহে, এইবিলাক এক্সিডেণ্টৰ সন্মুখীন হ'ব লগা হৈ যায়। এইবিলাক সৰু সৰু সমস্যাসকলক যেনেকৈ ধৰক আপোনাৰ ষ্ট্ৰীট লাইটৰ ব্যৱস্থা নাই, কেইটামান অঞ্চলত আহিলেও ইমান ওচৰতে আমাৰ পানী বজাৰ ট্ৰিটমেণ্ট প্লাণ্ট হোৱাৰ পিছতে পানী যোগানৰ ব্যৱস্থাটো ধৰক নিয়মীয়াভাৱে দিয়ে, আমি এই পানীটো কেইটামান অঞ্চলে পানী নাপায়। কিয় যিখন এই ছিষ্টেম যিখন আমাৰ যিখন ষ্টেবলাইজ কৰা গ'ল, এই ছিষ্টেমটো আজিলৈ লেপছ হোৱাটো কিমান বছৰ হৈ যোৱাৰ পিছতো তাতে মেইনটেনেঞ্চৰ কামটো নাই। তো এনেকুৱা ধৰণৰ ব্যৱস্থাটো ৰাইজে চাই মেলিয়ে যে ইহঁতৰ সমস্যাবিলাকৰ সমাধান যিখন আছে, এইটো আমাৰ ৰাজনৈতিক দলসকলৰ যিখন প্ৰাৰ্থীবিলাক আছে, এইবিলাক আজিলৈ কাউঞ্চিলৰ হোৱাৰ পিছত এইবিলাক সমস্যা সমাধান কৰি দিব পৰা নাই। আৰু চৰকাৰে এই বিশেষকৈ যিখন তেখেতৰ যিখন ইণ্টাৰেষ্ট হ'ব লাগিছিল, যেনেকৈ আপোনাৰ প্ৰত্যেকখন আনঅৰ্গেনাইজ মাৰ্কেটৰ কাৰণে যিমান যাৱতীয় যিখন কৰে এইবিলাক ষ্ট্ৰীট লাইনটো কৰিব লগা আছিলে। আজিলৈ আপোনাৰ মানে গাৰ্বেজ মেনেজমেণ্টটো যিখন আছে অতি অকণমান ভাল হৈছে, কিন্তু যি হিচাপত মেটেৰিয়েলছটো ৰাখিব লাগে এইবিলাক বস্তুটো মানুহটো নাপায়। আনঅৰ্গেনাইজ মাৰ্কেট চেক্টৰত যিকেইটা মানুহ ৰাতিয়ে আহি মেলি ইয়াতে ব্যৱসায় কৰাৰ বাবে সেই যিখন শাক পাচলিৰ যিখন বজাৰটো আছে, এই এক্সটেণ্ড হৈ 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 মেলি গোটেইখন টিআৰপি প্ৰকল্পটো আহিব। ৰাতি 2টামানত গাড়ী আহিলে মানুহসকলৰ টোপনিটো একেবাৰে যিমান হাল্লা সুস্থ যিখন বজাৰত হয় ৰাতি 2টাতে আৰম্ভ হৈ যায়। আৰু মানুহসকলে ইমান মানে সুবিধাটো যিখন বেচিক এমিউনিটি মানে শান্তি থাকিব লগা যিখন হয় ৰেচিডেঞ্চিয়েল এৰিয়া যিবিলাক আছে এই প্ৰব্লেমত আছে, এইবাবে দিয়ে যিকেইটা মানুহসকলক এইবিলাক মানে পুলিচ প্ৰশাসনেই হওক আপোনাৰ বিভিন্ন আমাৰ যিখন ডিপাৰ্টমেণ্টসকলক এইবিলাক প্ৰব্লেমৰ ভিতৰত জনোৱাৰ পিছতো এইবিলাক সমস্যাৰ সমাধানৰ বাবে দিয়ে কেতিয়াবা নিষ্পত্তি হোৱা নাই। তাৰ বাবে দিয়ে ৰাইজে ভাবিছে যে আমি চৰকাৰক জনাব লাগে, প্ৰশাসকসকলক জনাই দিব লাগে যে আপুনি আমাক কিমান লাইকলি মানে বস্তুবিলাকৰ কামটো নকৰিলে। এইকাৰণে ৰাইজে বিচাৰিছে যে আপুনি ইণ্ডিপেণ্ডেণ্ট প্ৰাৰ্থী হৈ মেলি আমাৰ কথাবিলাক যিখন আছে, আমাৰ সমস্যা যিবিলাক আছে, সেইবিলাকৰ সমাধানৰ বাবে যদি আগবাঢ়ি আহিব লাগে। কোনো প্ৰত্যাহ্বানৰ কথাটো আপুনি ক'লে কোনো পলিটিকেল পাৰ্টিৰ লগতে জড়িত নাই হোৱাৰ বাবেও মানুহে ৰাইজে ওলাই আহি আছে আৰু তেখেতে যিখন সমৰ্থনটো পাই আছোঁ। আপুনি যিখন কথাটো ক'লে যুৱকে হওক বাকী বিভিন্ন সমাজৰ বৰ্গৰ মানুহসকলৰ নিজক আশীৰ্বাদ দিছে আৰু তেখেতৰ যিখন আহ্বান আছে তাৰ ওপৰতে মই ইয়াতে প্ৰাৰ্থী হিচাপে দেখি চাওক এই যিখন কমন প্ৰব্লেমটো যিখন ফেচ কৰিব লগা হ'ল, যেনেকৈ আপোনাৰ যিখন মিউনিচিপেলিটি ৰিলেটেড প্ৰব্লেম যিবিলাক আছে, তাৰ বাবে দিয়ে আমি সদায় একজুট হৈ মেলি সামাজিক সংস্থা যিবিলাক আছে জড়িত হৈ মেলি এখন বেপাৰীসকলৰ যিখন প্ৰব্লেমবিলাক আছে, যিবিলাক ধৰক বিল্ডিং চলচিয়েল প্ৰব্লেমেই হওক, আপোনাৰ নতুন বিল্ডিং চিল্ডিং যিখন আছে তাত ৰিপেয়াৰিঙৰ কথাটো হওক, তাতে যিখন মানে প্ৰব্লেম মানুহ যিখন ফেচ কৰিব লগা হৈছে, তাৰ বাবে দিয়ে আমি অলৰেডি এন জি অ' হিচাপতে জড়িত হৈ মেলি মানুহসকলক হেল্প দিয়াৰ বাবে দি আগবাঢ়ি আহিছোঁ। এইবিলাক বস্তুৰ কাৰণে আৰু মানে সোনকালে আমাৰ যিখন প্ৰশাসন আছে, আমাৰ যিখন ব্যৱস্থা আছে, তাতে আমি নিজৰ প্ৰতিনিধি হিচাপত যদি যাওঁ
ৰাইজে আৰু ব্যৱসায়ীসকলে এইটোৱে বিচাৰিছোঁ যে সিহঁতৰ কামবিলাক যিখন আছে আৰু সহজভাৱে যদি আমি আগবঢ়াই কৰি যাব পাৰোঁ। আপুনি কিমান ভোটত জয় হ'ব বুলি ভাবিছে? প্ৰশ্ন জয় হোৱাটো নহয়, প্ৰশ্নটো সিহঁতক মেছেজ দিয়াটো যে আপুনি যদি ৰাইজৰ অঞ্চলৰ অৱহেলা কৰি থাকে তেতিয়া আপুনি এই এনেকুৱা ধৰণৰ প্ৰত্যাহ্বান যিখন আপুনি এইখন ক'লে সেই প্ৰত্যাহ্বানটো আপোনাক প্ৰত্যেক ৱাৰ্ডতে হওক, প্ৰত্যেক জিলাতে হওক, ৰাইজতে হওক, এইবিলাক বস্তু ডাঙৰ হৈ থাকে। দীপংকৰ দেৱশৰ্মাৰ ৰিপৰ্ট, নাৰদ লাইভ।